প্ৰথম কথাটো হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়াক আন্তৰিক ধন্যবাদ তথা কৃতজ্ঞতা জনাইছোঁ কাৰণ এই আন্দোলনটো মোৰ নেতৃত্বত দৰং জিলাৰ পৰা আৰম্ভ হৈছিলে প্ৰথমতে উজাগাওঁ আৰু তাৰপিছত ৰাজ্য জুৰি এটা খলঘনিৰ সৃষ্টি হৈছিলে এটা নৱজাগৰণৰ সৃষ্টি হৈছিলে আমচুৱে এই কাৰ্যসূচী গ্ৰহণ কৰিছিলে পিছত বিভিন্ন দল সংগঠন সকলো ব্যক্তি ছ'চিয়েল ৱৰ্কাৰো এই বাল্যবাহ বন্ধ অভিযানত নামি পৰিছিলে আৰু এটা পৰ্যায় পাইছিলে তাৰপিছত আমাৰ ছ'চিয়েল ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট আৰু কিছু এন জি অ' চাইল্ডলাইনসকলেও কিছু সজাগতা সৃষ্টি কৰিছিলে আমি দেখা পাইছিলোঁ পিছত তেওঁলোকে বন্ধ কৰি দিলে আৰু প্ৰশাসনেও প্ৰথম অৱস্থাত আমাক সহায় কৰিছিলে পিছৰ পৰ্যায়ত দেখা গ'ল তেওঁলোকেও এটা দালালৰ জৰিয়তে গোটেই বাল্য বিভাগক হ'লে ইনফৰ্মেশ্যন দিলেও ব্যৱস্থা গ্ৰহণ কৰা নাছিলে আৰু মই এটা সময়ত ডি জি পি ডাঙৰীয়াকো অভিযোগ দিছিলোঁ আৰু দৰং জিলাৰ ডি এছ পি হেডকোৱাৰ্টাৰ তেওঁ এটা তদন্ত কৰিছিলে কিন্তু প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ নকৰিলে যিয়ে নহওক মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো বাস্তৱসন্মত এটা পদক্ষেপ গ্ৰহণ কৰিছে বাল্য বিবাহৰ বিৰুদ্ধে আমি ভাবোঁ যে বাল্য বিবাহৰ অভিযান কঠোৰ হ'ব লাগে আৰু এই অভিযান অকল অভিযানে কৰিলে নহ'ব এই অভিযানটো বাস্তৱসন্মত ৰূপ দিব লাগিব আৰু বিশেষকৈ আমাৰ কাজী মলৱী মুক্তি মলনাসকলে এই ক্ষেত্ৰত সহযোগ কৰিব লাগিব আৰু যিসকলে বিগত সময়ত কৰিছে তেওঁলোকে ফল ভুগিবই লাগিব কাৰণ আমি বাৰম্বাৰ আহ্বান কৰাৰ পিছতো তেওঁলোকে এই এই সামাজিক বেদী আৰু কেঞ্চাৰ সদৃশ বেমাৰত তেওঁলোকে নিমজ্জিত হৈছিলে আজি আমি সুখী অনুভৱ কৰিছোঁ আমাৰ এই বাল্য বিবাহ অভিযানত মুস্তাকৰ নামটো মই ল'ব লাগিব বা ধুবুৰী ইলিয়াছৰ নাম ল'ব লাগিব বা আমচুৰ বিভিন্ন কৰ্মী কৰ্মকৰ্তা যিসকল জিলা সভাপতি সম্পাদক বহুত মাৰপিটো খাবলগীয়া হৈছিলে আপোনালোকে জানেই যে আপোনাৰ বৰুৱাঝাৰত আমাৰ কৰ্মীসকলক মাৰপিট কৰিছিলে বহুত থানাত গোচৰো দিছিলে এই সহ্য কৰিও আমি আমাৰ নিৰ্যাতন সহ্য কৰিও আমি এই অভিযান বন্ধ কৰা নাছিলোঁ আৰু এতিয়া যিহেতু মুখ্যমন্ত্ৰীৰ আহ্বানত জিলাই জিলাই বহুত এই ধৰণৰ অবৈধ বাল্য বিভাগ কৰাৰ নামত যিসকল জড়িত আছিলে তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে আমি আৰক্ষী বিভাগক এই মুহূৰ্তত ধন্যবাদ জ্ঞাপন কৰিছোঁ যদিও আৰক্ষী বিভাগক এটা কথা সকীয়াই দিব বিচাৰিছোঁ যে আৰক্ষী বিভাগে যাতে কোনো ধৰণৰ মধ্যস্থ মধ্যস্থতাকাৰী দালালৰ জৰিয়তে বাল্য বিভাগ সম্পন্ন কৰা যিসকল ব্যক্তি তেওঁলোকে যাতে হাৰি নাযায় আৰু এই কথাটোও ক'ম যে যধে মধে কোনো অলপ ভালকৈ তদন্ত কৰাৰ প্ৰয়োজন আছে কাৰণ ইয়াত এটা টেকনিকেল প্ৰব্লেম আছে যিটো প্ৰব্লেম হ'ল যে বহুত দুখীয়া দৰিদ্ৰ মানুহবিলাকে এই এই কাৰ্যবিলাকত জড়িত হৈ থাকে আৰু এই দুখীয়া দৰিদ্ৰ মানুহবিলাকত তেওঁলোকে স্কুলত যোৱাৰ কোনো প্ৰমাণ পত্ৰ নাথাকে বহুত তেওঁলোকৰ কোনো ধৰণৰ প্ৰমাণ পত্ৰই নাথাকে গতিকে এই ক্ষেত্ৰত মই ভাবোঁ যে এটা চাইণ্টিফিক মেথড এটা আছে অচিফিকেশ্যন টেষ্ট আৰু সেই টেষ্টৰ জৰিয়তে মই ভাবোঁ যে তেনেকুৱা ধৰণৰ এটা নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰি যদি বাল্য বিভাগৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰে নিশ্চিতভাৱে সফলতা লাভ কৰিব আৰু শেষত আপোনালোকক এটা কথা ক'ব বিচাৰোঁ যে এই ক্ষেত্ৰত আমাৰ বহুত উকিল আৰু বহুত মানে শিক্ষিত যুৱকসকলক মাজে সময়ে দেখা যায় টকা পইচা লৈ বা মাজে সময়ে অভিযোগ আহিছিলে যে টকা পইচা লৈ তেওঁলোকে বাল্য বিবাহ সম্পন্ন কৰাইছে কিন্তু আৰক্ষীয়ে সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা নাছিলে মই আপোনালোকৰ যদি স্পষ্টভাৱে ক'ব বিচাৰোঁ যে এই ক্ষেত্ৰত যিসকল জড়িত বিশেষকৈ উকিল আৰু বিশেষকৈ আমাৰ যিসকল মানে শিক্ষিত যুৱক বা যি ব্যক্তিয়ে নহওক আপোনালোকে জানে যে সেইসকলৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰি নিশ্চিতভাৱে সফলতা লাভ কৰিব ইভেন আপোনালোকে জানে যে আমচুৰ কৰ্মীও বাল্য বিবাহৰ লগত জড়িত হ'লে তেওঁলোকক গ্ৰেপ্তাৰ কৰা জেললৈ প্ৰেৰণ কৰা এজাহাৰ দিয়া এই ৰেকৰ্ডো আমচুৰ আছে গতিকে আমচু এই এই ক্ষেত্ৰত দৃঢ় প্ৰতিজ্ঞাবদ্ধ বাল্য বিবাহ বিৰোধী মঞ্চত দৃঢ় প্ৰতিজ্ঞাবদ্ধ যে বা এই যিটো আন্দোলন এটা পূৰ্ণ পৰ্যায় পাইছে আৰু এইটো আমি সুখী হৈছোঁ